বাবে এই মুহূর্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ বিশ্বনাথত দুধৰ হক গড় চিকাৰী ৰচিদুল হক ওৰফে মেৰু পৰিছে আৰক্ষীৰ জালত। বিগত 3 বছৰ ধৰি কেৰালাত আত্মগোপন কৰি আছিল ৰচিদুলে, আৰু তাৰ পাছতে অৱশেষত আৰক্ষীৰ জালত পৰিছে ৰচিদুল নামৰ গড় চিকাৰী। এই ডাঙৰ খবৰটো আমি দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। বিশ্বনাথত গ্ৰেপ্তাৰ হৈছে দুধৰ হক গড় চিকাৰী ৰচিদুল হক ওৰফে মেৰু। মেৰুক বিচাৰি মূৰৰ কামোৰণিৰ সৃষ্টি হৈছিল আৰক্ষীৰ। 3 বছৰ ধৰি কেৰালাত আত্মগোপন কৰি আছিল দুধৰ্ষ গড় চিকাৰী ৰচিদুলে। ৰচিদুলৰ ঘৰ চতিয়াৰ 4 নং ভোজমাৰী অঞ্চলত বুলি জানিব পৰা গৈছে। পূৰ্বতে কেইবাটাও গড় চিকাৰৰ লগত জড়িত হৈ আছিল ৰচিদুল। 2018 চনৰ জুন মাহত কাজিৰঙাত গড় হত্যাৰ সৈতে ৰচিদুল ওৰফে মেৰু নামৰ দুধৰ্ষ চিকাৰীটো জড়িত হৈ আছিল। আৰু তাৰ পাছতে আৰক্ষী সূত্ৰই খবৰ পাইছিল কেৰালাৰ পৰা অসমলৈ উভতি আহি এখন বিলত টঙি ঘৰ বনাই আত্মগোপন কৰিছিল মেৰু নামৰ দুধৰ্ষ গড় চিকাৰীটোৱে। ইতিমধ্যে বন বিভাগে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। বিশ্বনাথত গ্ৰেপ্তাৰ হৈছে দুধৰ্ষ গড় চিকাৰী ৰচিদুল হক। পূৰ্বতে কাজিৰঙাৰ কেইবাটাও গড় নিধনত জড়িত হৈ আছিল ৰচিদুল নামৰ দুধৰ্ষ গড় চিকাৰীটো। আৰু বিশ্বনাথত ইতিমধ্যে দুধৰ্ষ গড় চিকাৰী ৰচিদুল ওৰফে মেৰুক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। বন বিভাগে ইতিমধ্যে এই পৰ্যন্ত চলাই আছে অভিযান প্ৰক্ৰিয়া। চতিয়াৰ 4 নং ভোজমাৰীত ঘৰ বুলি জানিব পৰা গৈছে ৰচিদুল নামৰ দুধৰ্ষ গড় চিকাৰীটো। 2018 চনৰ জুন মাহত এটা গড় হত্যা কৰিছিল কাজিৰঙাত ৰচিদুলে। এয়া চৰকাৰী তথ্য। চৰকাৰী তথ্যৰ বাহিৰেও ৰচিদুল নামৰ গড় চিকাৰীটোৱে কেইবাটাও বন্যপ্ৰাণী নিধন কাৰ্যত জড়িত থকাৰ অভিযোগ আছে। বৰ্তমান সময়ত পুংখানুপুংখকৈ তদন্ত চলাইছে বন বিভাগে। আৰু গড় হত্যা কৰি পলায়ন কৰিছিল কেৰালালৈ, কেৰালাত আত্মগোপন কৰি থকা ৰচিদুলে কিছুদিন পূৰ্বে অসমলৈ উভতি আহি এটা টঙি ঘৰ সাজি এখন পথাৰৰ মাজত বসবাস কৰি আছিল। আৰু তাৰ পাছতেই আৰক্ষীয়ে পাইছিল গোপন খবৰৰ ইনপুট, আৰু গোপন খবৰৰ ইনপুট লাভ কৰাৰ পাছতেই বন বিভাগ আৰু আৰক্ষীয়ে যুটীয়াভাৱে অভিযান চলাই ইতিমধ্যেই গ্ৰেপ্তাৰ কৰিছে ৰচিদুল হক ওৰফে মেৰু নামৰ এইটো দুধৰ্ষ গড় চিকাৰী। আমাৰ যোৱা 2018ৰ 2018ৰ মানে আমাৰ হেৰি হয়, এইটো জুন মাহত এটা গড় হত্যা হৈছিল কাজিৰঙাৰ ষষ্ঠ সংযোজন। আমাৰ তেতিয়া আমাৰ এই বিশ্বনাথ ৱাইল্ড লাইফ ডিভিজন হোৱাই নাছিল, আমাৰ নৰ্থাৰ্ণ ৰেঞ্জ আছিল, এইটো কাজিৰঙাৰ ইষ্টাৰ্ণ ৰেঞ্জৰ পৰা এইটো কণ্ট্ৰল কৰিছিল। 9 তাৰিখে কাৰ্কাছটো পোৱা গৈছিল। সেই সময়ত মানে সেই কেছটোৰ জড়িত আছিল এই 21 পাৰ্চনজন, ইয়াৰ নাম ৰচিদুল হক ওৰফে মেৰু ওৰফে বাগু বুলি কয়, 4 নং ভোজমাৰী গাঁৱৰ। চ' সি তাৰপিছত সি 3 বছৰ মানে কেৰালাত পলাই আছিল। চ' যোৱা বছৰ সি আহি অহা খবৰটো পাইছিলোঁ। যোৱা বছৰ অহা খবৰটো পাই মই তাক মোৰ ইণ্টেলিজেঞ্চ লগাই ৰাখিছিলোঁ। তাৰপিছত সি ঘৰত নাথাকে, পলাই থাকি আছিল, মানে যিয়ে নহওক মানে যোৱাকালি আমি আমাৰ ইণ্টেলিজেঞ্চৰ খবৰৰ ভিত্তিত মই তাক আটক কৰিবলৈ সক্ষম হ'লোঁ। সি তাৰ ঘৰৰ পৰা 1.5 কিলোমিটাৰমান দূৰত এখন বিলৰ মাজত এটা মানে টঙি বনায়, তাত মানে লগত সি দুজন মানে গাঁৱৰে ওচৰৰ গাঁৱৰ দুজন ল'ৰাক মানে মানে গাৰ্ড কৰি ৰাখি সি মানে শুই আছিল। শুই থকাৰ পাছত হাতলৈতে তাক আত্মসমৰ্পণ কৰিবলৈ সক্ষম হওঁ। ঘৰটো 4 নং ভোজমাৰী গাঁৱত। ছাৰ, বন বিভাগৰ বাবে মূৰৰ কামৰণিস্বৰূপে কৈছিল নিশ্চয়, নিশ্চয়। কাৰণ এতিয়া তেওঁলোক চাওক, এতিয়া 3 বছৰ তেওঁ কেৰালাত পলাই আছে, আকৌ আহিছে, তেওঁৰ এতিয়া আকৌ নতুনকৈ আকৌ মানে গড় হত্যাৰ কাৰণে এটা প্ৰৱণতা গঢ়ি উঠা খবৰো পাইছিলোঁ। গতিকে মই যোৱা 6 মাহমানৰ পৰা মানে তেখেতক মানে তাক মানে কৰাপ্ত কৰাৰ কাৰণে যথেষ্ট হেৰি কৰি আছিলোঁ। যিয়ে নহওক, এইটো এটা ডাঙৰ সাফল্য আমাৰ কাৰণে। গতিকে ইয়াৰ লগত জড়িত আৰু এজন আছে, মেচকিন বুলি কয়, ইও পলাই আছে। চ' তেওঁকো অতি শীঘ্ৰে কৰাপ্ত কৰিবলৈ সক্ষম হ'ম, নিশ্চয় নিশ্চয়। তেওঁলোকে পৰিকল্পনা চলাই আছিল, নিশ্চয় আমি কেতিয়াও নিদিওঁ সেইটো কৰিব। কাৰণ আমাৰ এতিয়া যথেষ্ট আগৰকৈ আমাৰ এতিয়া নিৰাপত্তা যিখিনি আমাৰ এতিয়া নতুনকৈ আমাৰ কমাণ্ডখিনিও দিছে ইয়াত, আমাৰ যিপাৰে আমাৰ কমাণ্ডো আছে, আমাৰ ফৰেষ্টৰ ফ'ৰ্চ আছে যথেষ্ট, আমাৰ বিশ্বনাথ আমাৰ এছ পি ছাৰৰ আমাৰ যিখিনি আমাৰ পুলিচ আছে বা আমাৰ ডি চি ছাৰৰ প্ৰত্যেকৰ এটা কঠোৰ হেৰি আছে, মানে অপাৰেশ্যন যথেষ্ট ভাল আমাৰ ইয়াতে। আৰু যিকোনো ক্ষেত্ৰত আমি কিবা এটা কৰাৰ লগে লগে প্ৰত্যেকে আহি মানে সহায় কৰে। গতিকে ডেফিনেটলি নতুনকৈ কৰাৰ কাৰণে যোনে নহওক মানে আপোনালোকৰ জৰিয়তে সেই তেওঁলোক 21 পাৰ্চনবিলাক যিবিলাকে এই মনত
ভাইবিলাক পাপ পুহি ৰাখিছে, তেওঁলোকে যেন সেইবিলাক এৰি মানে তাতকৈ বেলেগ কাম আছে না, সেইবিলাক কিয় কৰিছে? এইটো আমাৰ অসমৰ নহয়, গোটেই পৃথিৱীৰ এটা ডাঙৰ সম্পদ, যিটো চোৱাৰ কাৰণে গোটেই পৃথিৱীয়ে ইয়াত আহে। গতিকে এই সম্পদটো যাতে সকলোৱে ৰক্ষণাবেক্ষণ কৰে, সেইটোৱে আপোনালোকৰ চেনেলৰ জৰিয়তে মই মানে সকলোকে আহ্বান জনাইছোঁ। সেই সময়ত দুটা ৰাইফল থিনঠি ৰিকভাৰী হৈছিল, কিন্তু এতিয়া আমি তেখেতে কোৱা মতে মানে তাৰ হেৰিত মানে নাজানো বুলি কৈছে, কিন্তু আমাৰ ইণ্টেলিজেঞ্চৰ মতে আছে অস্ত্ৰ। আমি এইখিনি মানে নেক্সট ইনভেষ্টিগেশ্যন আমি ইনভেষ্টিগেশ্যন চলাই আছোঁ, বাকীখিনি এতিয়া গোটেইখিনি আমি ষ্টুড কৰিব বিচৰা নাই। আমি আমাৰ ফালৰ পৰা আমি চলাই আছোঁ, ইনভেষ্টিগেশ্যন চলাই আছোঁ। থেংক ইউ ছাৰ।